लास्ट पॉइंट ट्यूटोरियल यूट्यूब चेनेल सकते स्वागत बेसिक्स अफ मेथमेटिक्स सीरीज द्वित भिडिओ आज आम आलोचना करम उत्पादक और गुणितक उत्पादक और गुणितक जैसे धारणा तो आम ठीक हम तारपते आम आलोचना करम ल शाखु और ग शाखु ये दो बस्तु आम परीक्षार दृष्टिकोण फल बहुत दरकारी विभिन्न धरण परीक्षा दियार प्रश्न देखा जाए तारोपरी परीक्षा दृष्टिकोण उपरी ये भिडिओ मैंने बनाई आम जिस अभिभावक आज जिस निजर सन्तान पढ़ार अलग तत्व निजे घरते विचार किसान बस्तु अलग बुझी नपाये असुविधा पाए गोलोक जो भिडिओ चाय निजर सन्तान यू विषय विशेषक अलग तत्वधान लो पारे भविष्य जब भिडिओ आपलोड करिडिओं चाले निजर सन्तान अलग तत्वधान लो पार उत्पादक और गुणितक बुझे आम गणित बेलेग एक कथा आम जानव ना विशेष मात्र आम पुरान सौनता मुखस्थ थे आम जो जानूँ तैयार तार सहयते आम उत्पादक और गुणितक आम बुझे उत्पादक शब्द तो आम कि बुझ उत्पादक मानने कि बुझ उत्पादक मानी जो क्या बस्तु उत्पन्न कर ठीक है इतना जो आम कार फैक्टरी थे गए कि हम फैक्टर क्या बस्तु बनाए गए बस्तु उत्पादक भी कब पार कि इंगराजी अर्थर लगे जो मिला जाऊँ गणित इतना निमिल गए सीट मैं आगे कह लैसो इतना हम आम गणित कथ गणित उत्पादक कि कम थी गणित आम कि सबसे गणित संख्यार खेला सब संख्या इतना धर आम संख्या ललो संख्या लैस बार बार तो कने क्या उत्पन्न कर बार तो धरने चाक आम बार इनके चाह पारे पुरान चार समान बार अर्थात बार तो और चार मिली इन मजदूर पुरान हर फल बार उत्पन्न हम कभी क्या सात पाँच एने के बार उत्पन्न हम कि आगते कलो उत्पादक और गणित बुझे आम जानव लगे पुरान सौ नाम गति केवल पुरान कथा कन्सिडार कर इतना जुग वियोग ये क्या कन्सिडार नक गए इतना ये कथा तो आम आम केवल पुरान सहायत क्या संख्या उत्पन्न हुआ कथे आम इतना विवेचना कर देखिल चार पूरण कर बार उत्पन्न हम गए चार बार उत्पादक कब पार क्यों चार मिली बार उत्पन्न करे चाँचन बेलेग कि मिली बार उत्पन्न पारे दूर छय पुरो बार हम अर्थात दुई और छयटको आम बार उत्पादक कब पार एक और बार এনেকে কইলো বাৰ উৎপন্ন হ'ব হয়নে গতিকে আমি এই সংখ্যাবিলাক যিবিলাকৰ মাজত পূৰণ হোৱাৰ পৰা এটা নিৰ্দিষ্ট সংখ্যা উৎপন্ন হয় সেইবিলাকক আমি কি ক'ব পাৰোঁ তাৰ উৎপাদক বুলি ক'ব পাৰোঁ এটা বেলেগ এটা সংখ্যা যদি আমি চাওঁ ধৰক আমি ষোল্ল ল'লোঁ ষোল্লৰ আমি উৎপাদকবিলাক বাচিব লাগে এতিয়া কি হয় উৎপাদক বাচিবৰ কাৰণে প্ৰথমতে আমি একেবাৰে প্ৰথমৰ পৰা যাব লাগে কেনেকৈ প্ৰথমতে ধৰক আমি চালোঁ যে এক প্ৰথমতে সংখ্যা যদি এক হয় গতিকে একৰ পৰা আৰম্ভ কৰোঁ একর কি পূরণ করলে আপনার ষোলো হব এক পূরণ ষোলো সমান ষোলো একর পিছন কি আহিব দুই পূরণতা মাত্র পূরণতা না জানিলে আমার কি হব এটা বিভাজ্যতা বিধি ইয়ার আগের ভিডিওটি আমি আলোচনা করেছো যদি কোনোবাই এই ভিডিওটি চা নাই ডেসক্রিপশন একটা লিঙ্ক আছে কেতিয়াবা চাই লবা ইয়ার যদি ছয় আছে তাহলে দুইটা বিভাজ্য হয়ে মানে আমি পূরণতা জানো এগুলি কি হব দুই আট গুণ ষোলো এটা আমার চাও एक पालो दुई पालो दुई पिछत किनी चाकसन क्या ईनी क्या पूरण षोलो पाँ निकी नपा गति के चार चार क्या पूरण षोलो पाँ निकी चार पा चार पूरा चार चार षोलो है इतना चाव इतना चार आसो चार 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 मजदूर क्या संख्या आसने एक संख्या ना तमें षोलो उत्पादक उलिव आम एक शेष গতি আমি যদি লিখো কি লিখিম যে এনেকে ষোলোৰ উৎপাদকবোৰ হ'ল উৎপাদকবোৰ এটা কমন লিখিলে ভাল হয় কেনেকৈ লিখিব পাৰিব আপুনি এক দুই চাৰি চাৰিটো যিহেতু এবাৰ লিখিলোঁ এইটো চাৰি আকৌ লিখা আমাৰ দৰকাৰ নাই তাৰপিছত আহিব আঠ ইয়াৰ পিছত আহিব ষোল্ল এনেকৈ এতিয়া চাওক আমি এটা বেলেগ সংখ্যা লওঁ আমি ল'লোঁ চৌব্বিছ একে নিচিনা আমি নিয়মত কৰি চাম টুৱেণ্টি ফ'ৰ প্ৰথমতে
লিখোতে মই কৈছোঁ এটা ক্ৰমত লিখিব কি হ'ব এক দুই তিনি চাৰি ছয় আঠ বাৰ আৰু কি হ'ব চৌবিছ এতিয়া আমি দুটা সংখ্যাৰ আমি উৎপাদক উলিয়াই চালোঁ আমি ষোল্লৰ উৎপাদক উলিয়ালোঁ আৰু চৌবিছৰ উৎপাদক উলিয়ালোঁ এতিয়া আপোনালোকে এটা কথা মন কৰকচোন ইয়াতে কি দিয়া আছে আপোনাৰ একটো ইয়াতো আছে একটো ইয়াতো আছে দুই ইয়াতো আছে দুই ইয়াতো আছে চাৰি ইয়াতো আছে চাৰি ইয়াতো আছে আঠ ইয়াতো আছে আঠ ইয়াতো আছে এতিয়া আমি দেখিলোঁ যে এইকেইটা দুইটাতে আছে এক ইয়াতো আছে ইয়াতো আছে দুই ইয়াত আছে দুই ইয়াত আছে তাৰপিছত আপোনাৰ চাৰি আছে চাৰি আছে আঠ আছে আঠ আছে এই যে উৎপাদকবোৰ উলিয়ালে বিভিন্ন ধৰণৰ সংখ্যাৰ উৎপাদকবিলাক যেতিয়া আমি উলিয়াই থাকিম তেতিয়া আমি কি দেখা পাওঁ যে বিভিন্ন সংখ্যাৰ উৎপাদকবিলাকৰ মাজত আমি মিল দেখা পাওঁ একে দেখা পাওঁ আৰু সেইবিলাকক আমি কি ক'ব পাৰোঁ যে সাধাৰণ উৎপাদক অৰ্থাৎ আমি যদি লিখিবলগীয়া হয় যে ষোল্ল আৰু চৌবিছৰ সাধাৰণ সাধাৰণ শব্দটোৰ অৰ্থ হৈছে যিটো নেকি দুইটা আমি দুটা বস্তু যদি আমি তুলনা কৰোঁ তেতিয়াহ'লে দুইটাতে যদি কিবা এটা বস্তু পাওঁ তেতিয়াহ'লে সেইটোক আমি সাধাৰণ বুলি কওঁ কমন ইংলিছত আমাৰ কেতিয়াবা কিছুমান শব্দ বুজিবলৈ আমাৰ সুবিধা হয় সাধাৰণ মানে দুইটাতে থকা চবতে থকা এতিয়া ষোল্ল আৰু চৌবিছৰ সাধাৰণ উৎপাদকবোৰ হ'ব উৎপাদকবোৰ হ'ল কি পাওঁ আমি এক পাম দুই চাৰি আঠ হয়নে এতিয়া চাওক মই আপোনালোকক এটা কথা কৈছিলোঁ যে ইয়াত আমি উৎপাদকৰ গুণী উৎপাদকৰ গুণিতক আলোচনা কৰিম তাৰ লগতে আৰু এটা বস্তু আলোচনা কৰিম যে ল খাবো আৰু গ খাবো এতিয়া কথা হ'ল আমি কি আলোচনা কৰিছোঁ এতিয়া আমি আলোচনা কৰি আছোঁ উৎপাদক বুজিছা উৎপাদক শব্দটোৰ লগত এটা শব্দ আছে কি আছে যে এইটো নিশ্চয় শুনিছে সকলোৱে এই শব্দটোৰ অৰ্থ হ'ল যে গৰিষ্ঠ সাধাৰণ উৎপাদক আমি এতিয়া সাধাৰণ উৎপাদকৰ কথাই কৈ আছো আৰু তাৰ আগত এটা শব্দ আহিল যে গৰিষ্ঠ গৰিষ্ঠ মানে ডাঙৰ আৰু এইটো ইংলিছত কোৱা হয় হায়েষ্ট কমন ফেক্টৰ মানে চমুকৈ এইচ চি এফ অসমীয়া যেনেকৈ আমি বসা হ'ব বুলি দেখিলোঁ ইংলিছত লিখা হয় এইচ চি এফ অৰ্থাৎ হায়েষ্ট কমন ফেক্টৰ এতিয়া এই গ এতিয়া চাওক সাধাৰণ উৎপাদক আমাৰ এইকেইটা হ'ল ষোল্ল আৰু চৌবিছৰ মাজত সাধাৰণ উৎপাদক এক দুই চাৰি আঠ হ'ল আমাক সুধিছে যে গৰিষ্ঠটো কোনটো এই দুটাৰ মাজত গৰিষ্ঠ আমাৰ কোনটো হ'ব তেতিয়াহ'লে গৰিষ্ঠ মানে ডাঙৰ গতিকে ষোল্ল আৰু চৌবিছৰ মাজত গৰিষ্ঠ সাধাৰণ উৎপাদকটো হ'ল ইমানেই কথা একেবাৰে সহজ কথা বিশেষ একো টান কথা নহয় কি হয় বহুতে এইটো বস্তু পঢ়াটো বাদ দিয়ে কাৰণে পাহৰি থাকে আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলক কেতিয়াবা বুজিব অসুবিধা হয় তেওঁলোকক যদি চাই তেওঁলোকৰ ক্লাছৰ কাৰণে এই ভিডিঅ'টো উপযুক্ত হ'ব এতিয়া আমি এইটো আমি বুজিলোঁ এতিয়া ষোল্ল আৰু চৌবিছৰ ক্ষেত্ৰত আমি কি উলিয়াইছিলোঁ সাধাৰণ উৎপাদক উলিয়ালোঁ তাৰপিছত আমি উলিয়ালোঁ গড়খাবো আঠ গতিকে এইটো মনত ৰাখিব ইয়াৰ পিছত যেতিয়া গুণিতক পঢ়িম গুণিতকৰ লগত এই বস্তুটোৰ এটা কথা আছে সেইটো মই পিছত কওঁ এতিয়া আমি আলোচনা কৰিম গুণিতক গুণিতক মানে হৈছে কোনো এটা সংখ্যাৰ লগত কোনো এটা নিৰ্দিষ্ট সংখ্যাৰ লগত এতিয়া মই নিৰ্দিষ্ট সংখ্যা এটা ধৰি ল'লোঁ মই তিনি ধৰিলোঁ তিনি তিনিৰ লগত যদি মই কিছুমান সংখ্যা গুণ কৰি গৈ থাকোঁ গুণিত গুণিত শব্দটোতে তাৰ অৰ্থ এটা আছে গুণ তিনিৰ লগত যদি কিবা কিবি সংখ্যা যিকোনো সংখ্যা আমি যদি পূৰণ কৰি গৈ থাকোঁ তেতিয়াহ'লে যিবিলাক সংখ্যা পাই গৈ থাকিম সেইবিলাককে কোৱা হ'ব গুণিত তাৰপিছত তিনি ভাগৰ আমি যদি পুৰণেউতা মই কৈছিলোঁ পুৰণেউতাটো ইয়াৰ দৰকাৰ হ'ব বুলি তিনি ভাগত যদি পুৰণেউতাটোকে আমি যদি মাতি গৈ থাকোঁ তেতিয়াহ'লে আমি কিছুমান সংখ্যা পাই গৈ থাকিম যেনে ধৰক তিনিৰ লগত যদি এক পূৰণ কৰোঁ তিনিকৈ পাম আমি তিনিৰ লগত দুই পূৰণ কৰিলে আমি পাম ছয় তেনেদৰে তিনিৰ লগত তিনি পূৰণ কৰিলে ন পাম তেনেকৈ যদি আমি গৈ থাকোঁ তিনিৰ লগত দহ পূৰণ কৰিলে আমি পাম ত্ৰিছ আৰু তেনেকৈ আমি আগবাঢ়ি গৈ থাকিব তিনি ভাগ ন ভাগ ছয় ভাগৰ এটা ইণ্টাৰেষ্টিং কথা আছে পুৰণৰ কিছুমান সৰু ল'ৰা ছোৱালীক মানে
সেইবিলাক দেখুৱাই ল'ৰা ছোৱালীক গণিতৰ প্ৰতি আকৰ্ষিত কৰিব পৰা যায়। মোৰ পিছৰ ভিডিঅ'ত সেই কথাটো মই দেখুৱাম আপোনালোকক, আপোনালোকে ঘৰৰ নিজৰ ল'ৰা ছোৱালীক বা বিদ্যালয়ৰ ল'ৰা ছোৱালীকো আপোনালোকে সেইবিলাক বুদ্ধি ব্যৱহাৰ কৰি ল'ৰা ছোৱালীক গণিতৰ প্ৰতি আকৰ্ষিত কৰিব পাৰিব। কিয়নো গণিতৰ প্ৰতি সকলোৰে এটা ভয় থাকে বা সকলোকে অজানিতে এটা ভয় সময়ো দিয়া হয়, গতিকে এনেধৰণৰ কিছুমান কৃতি ব্যৱহাৰ কৰি ল'ৰা ছোৱালীক আমি গণিতৰ প্ৰতি আকৰ্ষিত কৰিব পাৰোঁ। সেইটো কথা মই পিছৰ এটা ভিডিঅ'ত আলোচনা কৰিম। আজি এতিয়া আহোঁ গণিতৰ পৰা কথালৈ। এতিয়া তিনিৰ লগত কিবা কিবি সংখ্যা পূৰণ কৰোঁতে আমি পাই গ'লোঁ এই সংখ্যাবিলাক, হয়নে? তিনিৰ লগত কি কৰোঁতে পালোঁ, গুণ কৰোঁতে পালোঁ। গতিকে এই যে সংখ্যাবিলাক আমি যে পালোঁ, এই সংখ্যাবিলাকক আমি কি ক'ম, তিনি গুণিতক বুলি ক'ম। গতিকে আমি যদি এতিয়া তিনি যদি গুণিতক লিখিবলগীয়া হয়, আমিতো পূৰণ দেউতা জানো, গতিকে এনেকৈ আমি পাতি থকাৰ দৰকাৰ নাই। আমি এতিয়া লিখিব পাৰোঁ যে তিনিয়ে গুণিতক কি হ'ব, তিনি এগুণ তিনি, তিনি দুগুণ ছয়, তিনি তিনি গুণ ন, তিনি চাৰি গুণ বাৰ, তিনি পাঁচ গুণ পোন্ধৰ, তিনি ছয় গুণ ওঠৰ, হয়নে? তিনি সাত গুণ একৈছ, তিনি আঠ গুণ চৌব্বিছ, তিনি ন গুণ সাতাইছ, তিনি দহ গুণ ত্ৰিছ। আৰু আমি আগলৈ যাব পাৰোঁ, গৈ থাকিব পাৰোঁ, কাৰণ স্বাভাৱিক সংখ্যাটো শেষ নহ'ব, গতিকে আমি পায়ে গৈ থাকিম। এতিয়া আমাৰ সুবিধাৰ কাৰণে আমি এইখিনিলৈকে লিখি লৈছোঁ। এতিয়া চাওঁ আমি চাৰিৰ উৎপাদক, চৰি চাৰি গুণিতক, চাৰি যদি গুণিতক লিখিব লাগিব, আমি কি কি লিখিম, চাৰি আঠ বাৰ ষোল্ল বিশ চৌব্বিছ আঠাইছ বত্ৰিছ ছয়ত্ৰিছ চল্লিছ, আৰু এনেদৰে এইটো আগবাঢ়ি গৈ থাকিব, কেতিয়াও শেষ নহ'ব। আমি লিখি গৈ থাকিলে আমি লিখি গৈ থাকিব পাৰিম বছৰৰ পিছত বছৰ, কিন্তু কেতিয়াও শেষ নহ'ব। এতিয়া ছাৰ, অথনি আমি যে উৎপাদকৰ ক্ষেত্ৰত যিটো কথা পাইছিলোঁ যে সাধাৰণ মানে দুইটাতে থকা, ইয়াতো আমি কিছুমান বস্তু দেখা পাওঁ নেকি সাধাৰণ? এতিয়া চাওক, বাৰ বাৰ আছে ইয়াতে, ইয়াতে আপোনাৰ বাৰটো আমি দেখা পাইছোঁ, ইয়াতো আমি বাৰ দেখা পাইছোঁ, হয়নে? তাৰপিছতে আমি কি দেখা পাইছোঁ চাওক, চৌব্বিছ দেখা পাইছোঁ, চৌব্বিছ দেখা পাইছোঁ, হয়নে? তেনেদৰে আৰু আগবাঢ়ি গৈ থাকিব। তিনি ক্ষেত্ৰত যদি আৰু যদি আমি আগবঢ়াই যাওঁ, ইয়াতে আমি ছয়ত্ৰিছটো পালোঁ হয়, ইয়াতো ছয়ত্ৰিছটো তাৰ লগত মিলিলে হয়, হয়নে? ঠিক আছে, এতিয়া বাৰু আমি এই দুটাকে ধৰোঁ, কি বুলি লিখিব পাৰোঁ যে তিনি আৰু চাৰিৰ সাধাৰণ গুণিতক কি হ'ব, সাধাৰণ গুণিতক প্ৰথমটো আমি পালোঁ বাৰ, তাৰপিছৰটো পালোঁ চৌব্বিছ, আৰু পিছৰকেইটা আমি নুলিয়ালোঁ। কিন্তু পিছৰকেইটা আমি এতিয়া ইয়াত নুলিয়ালোঁ, আমি ইয়াত উলিয়াই আমি লিখিব পাৰোঁ কেনেদৰে? এতিয়া চাওক, প্ৰথমটো গুণিতক আপুনি যিমান পাব, প্ৰথম গুণিতকটো আপুনি যিমান পাব, তাৰ লগত সেইটোকে যদি আমি যোগ কৰি গৈ থাকে, তেতিয়াহ'লে তাৰ গুণিতকবোৰ সেই সাধাৰণ গুণিতক সিমানখিনিয়ে হৈ গৈ থাকিব। অৰ্থাৎ বাৰ পাইছিলোঁ, বাৰ পাইছিলোঁ আমি কি পালোঁ, চৌব্বিছ পালোঁ। আৰু কি কৈছিলোঁ যে ইয়াত ছয়ত্ৰিছটোলৈকে যদি আমি উলিয়ালোঁ হয়, তেতিয়াহ'লে এই চাৰি গুণিতকত থকা ছয়ত্ৰিছৰ লগত মিলিলে হয়, একে পালোঁ হয়। অৰ্থাৎ বাৰ এগুণ বাৰ, বাৰ এগুণ চৌব্বিছ, বাৰ তিনি গুণ ছয়ত্ৰিছ। গতিকে কি হ'ব পাৰে, তিনি আৰু চাৰি সাধাৰণ গুণিতকবোৰ বাৰ চৌব্বিছ ছয়ত্ৰিছ, তাৰপিছত কি হ'ব, বাৰ এগুণ বাৰ, বাৰ এগুণ চৌব্বিছ, বাৰ দুগুণ ছয়ত্ৰিছ, বাৰ চাৰি গুণ আঠচল্লিছ, হয়নে? ইয়াৰ পিছতে হ'ব ষাঠি, তাৰপিছতে আপোনাৰ বাসত্তৰ, চৌৰাশী, তাৰপিছতে ছিয়ানব্বৈ, এশ আঠ, এশ বিছ, হয়নে? এনেদৰে আগবাঢ়ি গৈ থাকিব। আমি আমি আৰু বহুত লিখিব পাৰিম, এনেদৰে গৈ থাকিব। অথনি আমি কি কৈছিলোঁ, উৎপাদকৰ ক্ষেত্ৰত উৎপাদকবোৰ, সাধাৰণ উৎপাদকবোৰ এটা ঠেক হৈ গৈছিলোঁ তাত, গতিকে তাত আমি কি লৈছিলোঁ, গৰিষ্ঠটো লৈছিলোঁ। ইয়াত চাওক, ইয়াতো আমি ইয়াতো আমি গৰিষ্ঠ ল'ব নোৱাৰোঁ, কাৰণ ইয়াতো বাঢ়িবই গৈ থাকিব। গতিকে সাধাৰণ গুণিতকৰ ক্ষেত্ৰত দুটাৰ কি লওঁ, আমি লসাগু লওঁ, মানে লঘিষ্ঠটো লওঁ, লঘিষ্ঠ তাৰ প্ৰথমতে আমি যোনটো পাওঁ। অৰ্থাৎ কি হ'ব, তিনি আৰু চাৰি আমি লসাগু ল'বলগীয়া, লসাগু মানে হৈছে লঘিষ্ঠ সাধাৰণ গুণিতক, তাৰ ইংলিছৰ লগত লোৱেষ্ট কমন মাল্টিপল, এল চি এম বুলি কোৱা হয় শ্বৰ্টটো। গতিকে ইয়াত আমাৰ যোনটো লসাগু যদি আমি লিখিবলগীয়া হয় যে লসাগু মানে হৈছে লঘিষ্ঠ সাধাৰণ গুণিতক, গতিকে লঘিষ্ঠ সাধাৰণ গুণিতকটো ইয়াত আমাৰ কিমান হ'ব, এইট বাৰ। ইয়াৰ পিছত আমি এটা ভিডিঅ'ত আমি আলোচনা কৰিম মৌলিক আৰু যৌগিক সংখ্যা। মৌলিক আৰু যৌগিক সংখ্যা পঢ়িলে আপোনালোকে বুজি পাব যে দুটা সংখ্যা যদি আমি লসাগু ল'বলগীয়া হয়, যদি মৌলিক সংখ্যা হয় তেতিয়াহ'লে সিহঁত দুটা পূৰণ কৰি দিলে সেইটো ওলাই যায়, আৰু যদি তাৰ মাজত যদি এটা যদি যৌগিক সংখ্যা হয়, তেতিয়াহ'লে আমি চাব লাগে যে সেই মৌলিক সংখ্যাটো সেই যৌগিক সংখ্যাটোৰ উৎপাদক হয় নেকি। যদি উৎপাদক হয় তেতিয়াহ'লে সেই যৌগিক সংখ্যাটোৱে তাৰ
কি হয়ে যাব গুণিত হব যদি নহয় তেতিয়াহলে সেইটোকে আকৌ দুগুণ কৰিব লাগিব অৰ্থাৎ মই মৌলিক আৰু যৌগিক সংখ্যা আমি আলোচনা কৰিম তথাপি মই এটা কথা অলপ দেখাই দিছোঁ তিনি আৰু চাৰিৰে আমি কি পালোঁ তিনি আৰু চাৰি ইহঁতৰ আমি যিটো এলচিএম আছিলে এলচিএমটো পালোঁ যে কি বাৰ হয়নে এই দুই আৰু ছয় যদি আমি এলচিএম উলিয়াবলগীয়া হয় দুই আৰু ছয় তেতিয়া কি হ'ব জানেনে ছয় দুই আৰু পাঁচৰ যদি এলচিএম উলিয়াবলগীয়া হয় তেতিয়াহ'লে কি হ'ব দুই আৰু পাঁচৰ এলচিএম উলিয়াবলগীয়া হ'লে কি হ'ব দহ মৌলিক আৰু যৌগিক সংখ্যা মই ইয়াৰ পিছৰ ভিডিঅ'টো মই এইটো পঢ়াম তথাপিও কৈ দিছোঁ এইটো এটা মৌলিক সংখ্যা যিহেতু জানে বুলি ধৰি লৈছোঁ এই মৌলিক সংখ্যাৰ এটা যেতিয়া এলচিএম উলিয়াবলগীয়া হয় তেতিয়া কি কৰা হয় দুইটাকে পূৰণ কৰি দিয়া হয় দুই পাঁচ গুণ দহ কিয়নো কোনো এটা কাৰো উৎপাদক নহয় অৰ্থাৎ দুইৰ লগত কোনো সংখ্যা পূৰণ কৰিলে পাঁচ নাপাওঁ পাঁচটা উৎপন্ন কৰিব নোৱাৰে গতিকে দুইটো পাঁচৰ উৎপাদক নহয় গতিকে কি হয় দুইটা যিটো মৌলিক সংখ্যা দুইৰ লগত পাঁচ পূৰণ কৰিলোঁ তাৰ দহ অংকটো ওলাওঁ যে দহ হয়নে ইয়াৰ পিছৰটো চাওক ইয়াত আছে ছয় ইয়াত আছে দুই দুইটো যিহেতু ছয় উৎপাদক হয় কিয়নো দুই তিনিগুণ ছয় গতিকে দুইটো যিহেতু ছয় উৎপাদক গতিকে কি হ'ল ইয়াৰ এলচিয়ামটো এটা যিটো ডাঙৰ সংখ্যা আছিলে সেইটোৱে হৈ গ'ল তাৰ এলচিয়াম হয়নে এইটো ক্ষেত্ৰত চাওক ইয়াত কি আছিলে দুইটা মৌলিক আছিলে ইয়াত কি আছিলে এটা মৌলিক এটা যৌগিক সংখ্যা কিন্তু যৌগিক সংখ্যা হ'লেও মৌলিক সংখ্যাটো যৌগিক সংখ্যাটো উৎপাদক গতিকে ইয়াত কি হ'ল যিটো যৌগিক সংখ্যা আছিলে সেইটোৱে তাৰ হৈ গ'ল উৎপাদক চৰি তাৰ এলচিয়াম লসাগু এইটোৰ লগত কি আছে আপোনাৰ এটা মৌলিক এটা যৌগিক কিন্তু এইটোৰ নিচিনা এই মৌলিক সংখ্যাটো এই যৌগিক সংখ্যাটোৰ উৎপাদক নহয় সেইকাৰণে এইটোত যেনেকৈ ডাঙৰ ইয়াত যেনেকৈ আপোনাৰ ডাঙৰ সংখ্যাটোকে তাৰ লসাগু হৈছে ইয়াত তেনেকৈ নহ'ব গতিকে ইয়াতো আপোনাৰ সেই প্ৰথমটোৰ নিচিনাকৈ ইয়াতে কি কৰিব লাগিব পূৰণ কৰিব লাগিব তিনি চাৰিগুণ বাৰ গতিকে ইহঁতৰ আপোনাৰ লসাগুটো হ'ব বাৰ এতিয়া এই লসাগুৰ গসাগুৰ মাজত এটা আপোনাৰ সম্বন্ধ আছে এই সম্বন্ধটোৰ ওপৰতো প্ৰশ্ন কিছুমান সুধি থাকে ঠিক আছে এতিয়া আমি উৎপাদক আৰু গুণিতক তাৰপৰা আমি কি পালোঁ লসাগুৰ গসাগু এতিয়া লসাগুৰ গসাগুৰ মাজত এটা আছে সম্বন্ধ আছে সেই সম্বন্ধটোৰ বিষয়ে আলোচনা কৰোঁ এটা সৰু উদাহৰণ এটা লওঁ বাৰ ল'লোঁ বাৰ আমাৰ কি হ'ব পাৰে যিবোৰ উৎপাদক হ'লে কি হ'ব পাৰে এক আৰু বাৰ দুই আৰু ছয় তিনি আৰু চাৰি তাৰপিছত তিনি আৰু চাৰিৰ মাজত যিহেতু একো নাই গতিকে সেই উৎপাদক ইমানত ৰাখে গতিকে উৎপাদকবোৰ আমি পালোঁ এক দুই তিনি চাৰি ছয় বাৰ ষোল্লটো লওঁ ষোল্লত কি হ'ব এক পূৰণ ষোল্ল দুই পূৰণ আঠ তিনি তিনিটো নাযায় গতিকে তিনিটো নহ'ব চাৰি হ'ব চাৰি চাৰিখন ষোল্ল চাৰি আৰু চাৰিৰ মাজত যিহেতু একো নাই গতিকে উৎপাদকবিলাক ইমানতে শেষ গতিকে সেই উৎপাদকবোৰ হ'ব এক দুই চাৰি আঠ আৰু ষোল্ল ইহঁতৰ আমি সাধাৰণ উৎপাদকবোৰ যদি আমি চাওঁ আমি কি পাম যে এক পাম দুই পাম আৰু চাৰি পাম আৰু আমাৰ ইয়াত কি লাগে উৎপাদকৰ ক্ষেত্ৰত গৰিষ্ঠটো গৰিষ্ঠটো হ'ল চাৰি সেইটো আমি পালোঁ এতিয়া বাৰ ষোল্ল যদি আমি গুণিতকবোৰ উলিয়াওঁ কি হ'ব বাৰ গুণ বাৰ বাৰ গুণ চৌব্বিছ বাৰ তিনি গুণ চৌত্ৰিছ বাৰ চাৰি গুণ আঠচল্লিছ হয়নে তাৰপিছত আকৌ ষাঠি বাসত্তৰ চৌৰাশী ষোল্লৰ যদি আমি উলিয়াবলৈ চাওঁ ষোল্ল কি হ'ব ষোল্ল বত্ৰিছ আঠচল্লিছ ইমানখিনিলৈকে উলিয়ালে আমাৰ হ'ব কাৰণ ইয়াত আমাৰ মিলিছে আমি দেখা পাইছোঁ গুণিতকৰ ক্ষেত্ৰত আমি কি কৰোঁ যি গুণিতকবিলাক যেতিয়া আমি উলিয়াওঁ আঠচল্লিছ প্ৰথমটো যিহেতু পালোঁ গতিকে আমি পিছৰটো আমি পাই কৰি দিম কাৰণ আঠচল্লিছৰ লগত আকৌ আঠচল্লিছ যোগ কৰিলে সেইটো হ'ব ঠিক আছে ইয়াত আমি কি পালোঁ প্ৰথমটো গুণিতক আমি মিল পালোঁ আমাৰ কি আৰু গুণিতকৰ ক্ষেত্ৰত সৰুটোহে লাগে লঘিষ্ঠটো গতিকে আমি এটা লঘিষ্ঠটোকে ল'লোঁ অৰ্থাৎ এইটো হ'ব তাৰ এল চি এম আৰু এইটো হ'ব তাৰ এইচ চি এফ মানে গসাগু মানে হায়েষ্ট কমন ফেক্টৰ এতিয়া চাওক আমি সংখ্যা কি কি লৈছিলোঁ বাৰ আৰু ষোল্ল বাৰ আৰু ষোল্ল যদি আমি পূৰণ কৰি চাওঁ আৰু ইয়াত আমি কি পাইছিলোঁ দশাগু আৰু দশাগু এই দুটা যদি আমি পূৰণ কৰি চাওঁ কি হ'ব জানেনে এই দুইটা পূৰণ কৰিলে আমি উত্তৰটো একেই ওলাব কিমান হ'ব চাৰি আঠ গুণ বত্ৰিছৰ দুই ওকলিলে তিনি চাৰি চাৰি গুণ ষোল্ল ষোল্ল তিনি ঊনৈছ ইয়াত যদি আমি পূৰণ কৰোঁ ছয় বাৰ গুণ বাসত্তৰ বাৰ দুই আঠ ন এক এশ বিৰান্নব্বৈ এশ বিৰান্নব্বৈ অৰ্থাৎ এইটো আমি কি বুলি লিখিব পাৰোঁ যে আমাক যদি দুটা সংখ্যা দিয়া থাকে ধৰক প্ৰথমটো আমি এনেকৈ লিখিলোঁ যে এটা সংখ্যা আৰু এটা সংখ্যা দিব পাৰি কিন্তু আনটো সংখ্যা বুলি লিখা থাকে আনটো সংখ্যা
দুইটা সংখ্যা বুলি দুইটা সংখ্যা পূরণ কৰিবলৈ আমি লিখিব পাৰো যে এটা সংখ্যা আৰু আনটো সংখ্যা এই দুটা আমি পূরণ কৰি লিখিলো পূরণ কৰিলে কিহৰ লগত সমান হ'ব জানেনে এই সংখ্যা দুটা যোনটো আপোনাৰ লগ হ'ব তাৰ লগত গুণটো পূরণ কৰিলে এইটো সমান হ'ব ইয়াৰ ভিতৰত আমাৰ যিকোনো যদি তিনিটা মান যদি দিয়া থাকে তেতিয়াহ'লে আমি ইটোৰ মানটো উলিয়াব পাৰোঁ অৰ্থাৎ আমাৰ যদি এটা সংখ্যা যদি দিয়া থাকে আনটো সংখ্যা উলিয়াব দিয়ে আৰু লসাগু গসাগু দিয়া থাকে তেতিয়াহ'লে আনটো সংখ্যা বুলি ৰাখি আমি লসাগু গসাগু পূৰণ কৰি এটা সংখ্যাৰে হৰণ কৰিলে আনটো সংখ্যা মান ওলাব ঠিক তেনেদৰে এটা সংখ্যা দিয়া থাকিলে সিটো আমি উলিয়াব পাৰিম একে নিচিনা আৰু লসাগু গসাগুৰ ক্ষেত্ৰতো যিকোনো যদি আমাক এটা দিয়া থাকে এইফালে সংখ্যা দুইটা যদি দিয়া থাকে তেতিয়াহ'লে যিটো দিয়া থাকে সেইটোৱে বাকী দুটা দিয়া থকাটো পূৰণ কৰিলোঁ হৰণ কৰিলে আমাৰ উলিয়াব দিয়াটো মানটো ওলাব আজিৰ ভিডিঅ'টো আমি ইমানতে শেষ কৰিছোঁ যদি ভিডিঅ'টো চাই ভাল পালে যদি কিবা এটা নতুন কথা শিকিছোঁ বুলি ভাবিছে আপোনাৰ যদি কিবা উপকাৰ হোৱা বুলি ভাবিছে ভিডিঅ'টো লাইক কৰিব কিবা বুজি নাপালে কমেণ্ট কৰিব কি বিষয়ৰ ওপৰত আপোনালোকে নেক্সট ভিডিঅ' বিচাৰে সেইটো আপোনালোকে কমেণ্ট কৰি জনাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে তাৰ কাষত থকা বেল আইকনটো টিপিবলৈ নাপাহৰিব ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ।